Sarmuk Matisil? Yes, please. Hello, Bogote. I check up on you. Did you come to Nibo Pare? Cable Kisudin Restot Rakilehun. এখন লোক মেডিসিন গিতা তেখেতক সময়মতে খোৱাবো স্যার ইয়েস কিবা কব তেখেতক এতিয়া মই কলু নি সরি নহয় মানে মই মই ঘৰলৈ নিয়া কথা কৈছো কিন্তু মই তো তেওঁক চিনি নাপাও বুজা নাই মই তেওঁক বাটত পৰি থকা অৱস্থাতে পাইছিলো তেখেতৰ ঘৰ কত আপুনি হুদা নাছিল হুদিছিল কিন্তু একোৱে নকলে মই ভালকৈ হুদকছন কব Sir, মই হাৰি কৈছো এটা ৰিকুৱেষ্ট কৰিব পাৰো নে কওকচোন মই তো কিয়াত আৰু কেইদিনমান ৰাখিব পাৰিম নেকি নহয় মানে সকলো খৰচপাতি মই বহন কৰিম আপুনি একো চিন্তা নকৰিব সাউক এখন নার্সিং হোম হয় গেষ্ট হাউছ নহয় তেখেতক আপুনি এডমিট কৰিছিল ৰিলিজ হোৱাৰ পিছত আপুনি তেখেতক কত ৰাখে কলৈ নিয়ে সেইটো আপোনাৰ দায়িত্ব অসুবিধা পাইছে যদি পুলিচৰ হেল্প লওক কিন্তু স্যার সরি এক্সকিউজ মি পাই যদি আপোনাক মই ড্রপ কৰি আহিব পাৰো নালাগে পাৰিম ভয় কৰিব নালাগে আপুনি মোক বিশ্বাস কৰিব পাৰে নহয় মানে এনেই ঠিক আছে আপুনি যদি বেয়া পাইছে ইয়াতে অলপ বহক হ'ব আপুনি বাৰু চিনি পাই নেকি আছে আছে মোৰ ওচৰত ফটো আছে এইখন বহক আপুনি তেওঁক কেনেকৈ চিনি পায় নাই নাই মই তেওঁক চিনি নাপাওঁ তেতিয়াহ'লে আমি কলৈ গৈ আছো ওচৰতে এখন থানা আছে তেওঁলোকে আপোনাক সহায় কৰিব পাৰিব গাড়ী ৰাখক গাড়ী ৰাখক বুলি কৈছো নহয় নহ'লে কিন্তু মই চিঞৰি দিম গাড়ী ৰাখক বুলি কৈছো নহয় নহ'লে কিন্তু মই চিঞৰি দিম এতিয়া আপুনি এনেকৈ গুৱাহাটীত মানুহ বিচাৰি নাপায় আহা এইটো অৱস্থাত এনেকৈ ঘূৰি ফুৰা ভাল নহয় মোৰ ৱাইফৰ এই অৱস্থা এইকাৰণেই কৈছো শুনকচোন হ্যালো
Hey, Rengoni, what's up? Nothing much. But I have a good news for you. Kokson? মই তোমাক কিমানবার কম তুমি মোক আপুনি বুলি কব নালাগে ওকে তেনেহলে এতিয়া কক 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 কোয়া গুড নিউজ টু হনা কলকাতা এটা ওয়াটার পিউরিফায়ার কোম্পানি এডৰ কাম আইছে মই তো তোমাক লিড মডেল হিসাবে ৰাখিম বুলি ভাবিছো হসা অফ কোর্স আজি তুমি মোৰ অফিচলৈ আহিবাচোন থ্যাংক ইউ সো মাচ রোহন লুকিং ফৰৱাৰ্ড টু বাই Yes! দেখেতে আজি জি করিলে তার বাবে মেডিকেল ট্রিটমেন্টৰ প্ৰয়োজন নাই তেওঁ কেতিয়া মেন্টাল সাপোর্টহে দরকার আমার কৰিবলগীয়াখিনি আমি করিলো মেডিসিনখিনি যাতে সময়মতে তেওঁ লৈ থাকে তাৰ ওপৰত চকু ৰাখিব আৰু পৰাপক্ষত তেওঁক এইবোৰ চিন্তাৰ পৰা আঁতৰাই ৰাখিব ইমে গো নাও এনেকৈ মাত বোল নকৰিলে বাৰু মই কি কৰিম কলৈ নিম আপোনাক নে এনেকৈ ঘূৰিয়ে থাকিম দিনটো কি কৰে কি কৰে হেৰি কলৈ যায় ৰব হেৰি শুনকচোন মই যে ভবাই নাছিলো জানা ইমান কম সময়ৰ ভিতৰতে মোলৈ যে ইমান ডাঙৰ অফাৰ এটা আহিব কষ্ট কৰিলে মানুহে তাৰ ফল পায়েই জানানে অ'ব মই ইয়াত এষ্টাব্লিছ হোৱাৰ কথাই ভাবি আছিলো কিন্তু এতিয়াতো মোলৈ কলকাতাৰ পৰা অফাৰ আহিছে এবাৰ যদি কামটো ভালদৰে কৰিব পাৰোঁ নহয় তেনেহ'লে কি হ'ল নেক্সট হ'ব মুম্বাই আপোনাৰ ইয়াত কোনো মানুহ চিনাকি নাইনে আপোনাৰ ঘৰ ক'ত ঘৰৰ কাৰোবাৰ ফোন নাম্বাৰ মই কথা এটা ভাবিছোঁ কি কথা কোম্পানীৰ এজিএমৰ দায়িত্বটো কিছুদিনৰ বাবে ৰাগিনীকে দি দিয়ে নেকি তাই ইমান ডাঙৰ ৰেছপঞ্চিবিলিটি ল'ব পাৰিব জানো কিয় নোৱাৰিব আৰু মই দেখোন আছোঁ এই লগত কালি তাইক মই কথাটো কৈছিলোঁ কি ক'লে তাই এতিয়ালৈকে একো আনচাৰ দিয়া নাই ৰচোন মোকো অলপ ভাবি চাবলৈ দে এতিয়া আৰু ভাবি থাকিবলৈ সময় নাই
তাইক আমি এনেকুৱা এটা কামত বিজি কৰিব পাৰিলেহে চাগে মূৰৰ পৰা মডেলিঙৰ ভূতটো আঁতৰিব। এনেকৈ মাত বোল নকৰিলে বাৰু মই কি কৰিম? কলৈ নিম আপোনাক? নে এনেকৈ ঘূৰিয়ে থাকিম দিনটো? কি কৰে কি কৰে? হেৰি হেৰি কলৈ যায়? ৰ'ব হেৰি শুনকচোন, মই গাড়ীখন ঘূৰাই আনিব লাগিব। ৰুমতে আছে চাগে। যোৱাচোন, দেউতাই মতা বুলি কোৱাগৈ। কি হ'ল, ৰৈ আছা যে? নোযোৱা কিয়? গৈছো। ভাবাহে, কিন্তু তোমাৰ নিজৰ ভণ্টিটো নহয়, তোমাৰ সৈতেতো তাইৰ কোনো তেজৰ সম্পৰ্ক নাই। মেণ্টেলি তেওঁ ভাগি পৰিছে। এইটো অৱস্থাত তেওঁ যিকোনো এটা ডিচিশ্যন লৈ ল'ব পাৰে। ছ' অলপ চকু ৰাখিব। কিবা নকৰিবলগীয়া কাম এটা কৰিলে ভগৱানে চাগে মোকেই দুখিব। ছ' ইট শ্বুড বি লোৱাৰ দেন আদাৰ্ছ। আৰু এণ্ট্ৰি মাৰাটোহে চবতকৈ বেছি দৰকাৰ। কি ক'ব বিচাৰিছোঁ বুজি পাইছা নহয়? গতিকে মিনিমাম ৰেটত কোটেশ্যনটো পেলাবা। কিন্তু এতিয়া মই থৈছো। দেউতা, তুমি মোক মাতিছিলা? হয়। ৰাণাই তোমাক কিবা কৈছিল নেকি? তুমি চাগে কোম্পানীত জইন কৰা কথাটোকে ক'ব বিচাৰিছা? হয়। ডিচিশ্যনটো চাগে দাদাৰ? অঁ, সেই কথাটো ময়ো ভাবি চাইছিলো। কোম্পানীত এতিয়া সঁচাকৈ তোমাৰ নিচিনা মানুহৰ প্ৰয়োজন। কিন্তু মই এতিয়া এইবোৰ কামত ইনভল্ভ হ'বলৈ বিচৰা নাই। চোৱা মা, তুমি এতিয়া তোমাৰ জীৱনৰ একেবাৰে টাৰ্নিং পইণ্টত আছা। তোমাৰ ফিউচাৰটো কি হ'ব এইটো ডিপেণ্ড কৰিব তোমাৰ এই ক্ৰুচিয়েল ডিচিশ্যনটোৰ ওপৰত। জানা, মডেলিং, গ্লেমাৰ এইবিলাক হ'ল এবছলুটলি টেম্পৰেৰী, ৰঙীন চশমাৰ মাজেৰে দেখা পৃথিৱী। তোমাৰ কথাবোৰ মই ভুল বুলি নকওঁ, কিন্তু তোমাক এটা কথা জনাই থওঁ। তুমি ভবাৰ দৰে মই সেই ৰঙীন চশমাৰ মাজেৰে দেখা পৃথিৱীখনলৈ যাব বিচৰা নাই। জীৱনৰ ৰংবোৰহে উপভোগ কৰিব বিচাৰিছোঁ। আৰু মই কি ভাবোঁ জানা? মানুহে যদি জীৱনটো উপভোগ কৰিব জানে,
তেনেহলে পৃথিবীখন চাবলৈ রঙিন চশমা পিন্ধাৰ প্ৰয়োজনেই নাই। সৰি দেউতা, মই তোমাৰ কথা ৰাখিব নোৱাৰিম। এইবোৰ বিষয়ৰ ওপৰত মাত মাতিবলৈ মই তোমাক আগতে মানা কৰা নাছিলো নে? মই কি ঘৰখনৰ মানুহ নহওঁ নেকি? যদি হোৱাই তেনেহলে তুমি তাইক ছাপোৰ্ট দি আছা কিয়? কাৰণ মই ভাবো তাই একো ভুল কৰা নাই। তাৰ মানে তুমি ক'ব বিচাৰিছা দেউতা আৰু মই ভুল? আমাৰ কথাৰ মাজলৈ দেউতাক কিয় টানি আনিছা? কাৰণ তাই এইবোৰ কৰাটো দেউতাই নিবিচাৰে। তুমি তাইক ভুল বুজি আছা। তাই মোৰ ভণ্টী, কোনো ককায়েকে নিজৰ ভনীয়েকক বেয়া ৰাস্তাৰে যোৱাটো নিবিচাৰে। তাইক ময়োতো মোৰ নিজৰ ভণ্টী বুলিয়েই ভাবো। ভাবাহে, কিন্তু তোমাৰ নিজৰ ভণ্টীটো নহয়, তোমাৰ সৈতেতো তাইৰ কোনো তেজৰ সম্পৰ্ক নাই। তুমি মোক তেনেকৈ ক'লা? ইচ্ছা নাছিল, কিন্তু তুমি এনেকৈ ক'বলৈ মোক বাধ্য কৰাইছা। তোমাৰ ভণ্টী হোৱা হ'লে তুমি চাগে তাইক কেতিয়াও এনেকৈ ছাপৰ্ট নকৰিলাহেঁতেন। এইটো ৰাস্তাইটো গৈছে। ক'ত গ'ল তেওঁ?